মনোমানৱীসকল, সন্ধিয়া সময়ত এই তিনিটা কাম কেতিয়াও কৰিব নালাগে। ইয়াৰ দ্বাৰা শাৰীৰিক, মানসিক আৰু অৰ্থৰ ক্ষেত্ৰত ক্ষতি হোৱাৰ সম্ভাৱনা অধিক থাকে। সেয়েহে বন্ধুসকল, আহক প্ৰথমে আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰি লওঁ। আৰু এইখিনিতে আপোনালোকক এটা সৰু অনুৰোধ কৰি থৈ যাওঁ, যদি আপোনালোকে মোৰ চেনেলটোত একেবাৰে নতুন আৰু এনেধৰণৰ ভিডিঅ' যদি পুনৰ পাবলৈ বিচাৰে, তেতিয়াহ'লে চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখি থ'ব। বন্ধুসকল, প্ৰাচীন শাস্ত্ৰৰ মতে সন্ধিয়া সময়ত এনে কিছুমান কাম কৰা উচিত নহয় যাৰ বাবে আমি নিজেই বিপদত পৰিবলগীয়া হ'ব পাৰে। আমি জানিতেই হওক বা অজানিতেই হওক এনে কিছুমান কাম কৰি থাকোঁ যাৰ বেয়া প্ৰভাৱ আমাৰ ওপৰত পৰি থাকে। ইয়াৰ ফলত শাৰীৰিক অসুস্থতা, অৰ্থক্ষয়, দুৰ্ভাগ্য আমাৰ জীৱনলৈ নামি আহিব পাৰে। প্ৰাচীন শাস্ত্ৰতো ইয়াৰ বিষয়ে উল্লেখ ৰৈছে। এক নম্বৰতে হৈছে, ঠিক সন্ধিয়া সময়ত কেতিয়াও খোৱা বোৱা উচিত নহয়। এই সময়ত খালে স্বাস্থ্যৰ পক্ষে হানিকাৰক হয়। এই সময়ত খোৱা খাদ্য ভালকৈ হজম নহয় আৰু ইয়াৰ ফলত পেটৰ ৰোগ ভুগিব লগা হ'ব পাৰে। শাস্ত্ৰৰ মতে এই সময়ত খোৱা বোৱা কৰিলে অৰ্থৰ ক্ষতি হয়। এই সময়ত কোনো ফল বা ফলৰ ৰস আদি খাব পাৰি, কিন্তু নোখোৱাকৈ থকাটো খুবেই মংগল। দুই নম্বৰতে, সন্ধিয়া সময়ত কেতিয়াও খোৱা উচিত নহয়। এই সময়ত যদি খোৱা হয় তেতিয়াহ'লে স্মৃতিশক্তি দুৰ্বল হৈ পৰে, মগজু বিকাশ ঘটাত বাধা পৰে আৰু বুদ্ধি বিনষ্ট হয়। সেয়েহে সন্ধিয়া সময়ত কেতিয়াও শুবলৈ নালাগে। তিনি নম্বৰতে, সন্ধিয়াৰ সময়ত কেতিয়াও ঘৰ দুৱাৰ পৰিষ্কাৰ কৰিব নালাগে। কৰিব লগা থাকিলে সন্ধিয়াৰ আগমুহূৰ্ততে কৰি থ'ব লাগে, কাৰণ এই সময়ত লক্ষ্মীদেৱী পৃথিৱী ভ্ৰমণৰ বাবে ওলায়। সেয়েহে এই সময়ত যদি ঘৰ দুৱাৰ পৰিষ্কাৰ কৰা হয় তেতিয়াহ'লে মা লক্ষ্মীয়ে খুবেই অপচন্দ কৰে। বাস্তুশাস্ত্ৰৰ অনুসাৰে এই সময়ত ঘৰ দুৱাৰ পৰিষ্কাৰ কৰিলে ঘৰৰ পৰা ইতিবাচক শক্তি বাহিৰ হৈ যায়, ফলত প্ৰবল অৰ্থৰ কষ্টত ভুগিব লগা হ'ব পাৰে। সেয়েহে সন্ধিয়া সময়ত এই তিনিটা কাম কেতিয়াও কৰিব নালাগে। বন্ধুসকল, আজিলৈ ইমানকে আলোচনা কৰি মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোক সকলোলৈকে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।